हेलो फ्रेंड मैं सैदुल और आपलोके चाই আছে ওয়েট অনলাইন ইউটিউব চেনেল বন্ধুসকল আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ লগত আলোচনা কৰিম 2019 চনৰ ভোটাৰ তালিকাখন আপুনি ফটোসহ কেনেকৈ ডাউনলোড কৰিব পাৰিব আপোনাৰ মোবাইলতে তো বলক ভিডিঅ'টো আৰম্ভ কৰো ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপুনি যদি এতিয়া আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু কাষলৈ অহা টিলিংগাটো এবাৰ বজাই দিব 2019 চনৰ ভোটাৰ তালিকাখন ডাউনলোড কৰিবলৈ হলে প্ৰথমে আপুনি আপোনাৰ মোবাইলত থকা যিকোনো এটা ইন্টাৰনেট ব্ৰাউজাৰ ওপেন কৰিব আৰু ইয়াৰ পিছত আপুনি সাৰ্চ বাৰত টাইপ কৰিব আসাম ভোটাৰ লিষ্ট আৰু সাৰ্চ কৰি দিব সাৰ্চ হৈ যোৱাৰ পিছত একেবাৰে ওপৰত যিটো ওয়েবসাইট আহিব চিফ ইলেক্টৰেল অফিচাৰ আসাম এই লিংকত ক্লিক কৰি দিব ইয়াত ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা এটা ওয়েবসাইট দেখিবলৈ পাব আৰু লেফট সাইডৰ 3 নম্বৰত এটা অপচন দেখিবলৈ পাব পিডিএফ ইলেক্টৰেল ৰোলছ ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা এটা ইন্টাৰফেস দেখিবলৈ পাব আৰু আপুনি এটা কথাত মন দিব এই ওয়েবসাইটটো সকলো সময়ত ওপেন নহয় যদি আপুনি ওপেন কৰিব নোৱাৰে তেনেহলে আপুনি ৰাতিপুৱা ট্ৰাই কৰিব নিশ্চয় হৈ যাব ইয়াৰ পিছত আপুনি সিলেক্ট ডিস্ট্ৰিক্ট ইয়াৰ পৰা আপোনাৰ ডিস্ট্ৰিক্টৰ নামটো সিলেক্ট কৰি ল'ব ডিস্ট্ৰিক্টৰ নামটো সিলেক্ট হৈ যোৱাৰ পিছত সিলেক্ট এলএসই নেম ইয়াৰ পৰা আপোনাৰ সমষ্টিৰ নামটো সিলেক্ট কৰি ল'ব ইয়াৰ পিছত সিলেক্ট পোলিং ষ্টেচন ইয়াৰ পৰা আপোনাৰ ভোট কেন্দ্ৰৰ বা পোলিং ষ্টেচনৰ নামটো সিলেক্ট কৰি ল'ব এইটো সিলেক্ট হৈ যোৱাৰ পিছত মাদাৰ ৰোলছ অৰ সাপ্লিমেন্ট ৰোলছ এই দুটা অপচনটো কি মাদাৰ ৰোলছটো হৈছে সম্পূৰ্ণ ভোটাৰ তালিকা আৰু সাপ্লিমেন্ট ৰোলটো হৈছে এইবাৰ যিসকলে নতুন ভোটৰ কাৰণে আবেদন কৰিছিল বা এপ্লাই কৰিছিল আৰু যিসকলৰ নাম নতুনকৈ ভোটাৰ লিষ্টত আহিছে সেই সকলৰ নাম হৈছে সাপ্লিমেন্ট ৰোল আপুনি সাপ্লিমেন্ট ৰোলটো যদি লাগে তেনেহলে ইয়াত ক্লিক কৰিব আৰু ইয়াৰ পিছত ইয়াত এটা অংক দেখিবলৈ পাব যেনে ইয়াত দিয়া আছে 82 + 9 = 91 ইয়াৰ পিছত ভিউ ৰোলত ক্লিক কৰি দিব আৰু ভিউ ৰোলত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ ভোটাৰ লিষ্টখন অটোমেটিক্যালি ডাউনলোড হৈ যাব আৰু আপুনি ওপেনত ক্লিক কৰিব ওপেনত ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা আপোনাৰ ভোটাৰ লিষ্টখন দেখিবলৈ পাব ফটোসহ তো আজিৰ ভিডিঅ'ত মাত্ৰ এখিনিয়ে আশা কৰো ভিডিঅ'টো চাই ভাল লাগিছে যদি সঁচাই ভাল লাগে তেনেহলে লাইক কৰিব শেয়াৰ কৰিব আৰু আপুনি যদি এতিয়া আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব